এই ভিডিওটো চাই বহুতে হয়তো ইতিমধ্যে গমে পাইছে অসমৰ জনপ্ৰিয় অভিনেতাৰ উৎপল লাখে কি কবলৈ বিচাৰিছে। এতিয়া শুনক প্ৰকৃত ঘটনাটো। জনপ্ৰিয় অভিনেতাৰ উৎপল লাখে অসমৰ বিভিন্ন স্থানত থিয়েটাৰ কৰি আছে, সেয়া হয়তো আপোনালোকে সকলোৱে জানে। যেতিয়া এখন থিয়েটাৰত অভিনেতাৰ অভিনেত্ৰীসকলে মঞ্চত অভিনয় কৰি থাকে তেতিয়া বহুতে চিঞৰ-বাখৰ কৰে। একাংশই ভালদৰে চিঞৰে, আন একাংশই বহুত বেয়া বেয়াকৈ কমেণ্ট কৰি চিঞৰ-বাখৰ কৰে। ঠিক সেইদৰে এখন গাঁৱত অভিনয় কৰি থাকোঁতেই উৎপল দাসৰ বিষয়ে বহুত বেয়া বেয়াকৈ কমেণ্ট পাছ কৰি আছিল একাংশই। সেই একাংশৰ অভদ্ৰ মানুহৰ কাৰণে এখন গাঁও, এটা অঞ্চল, এখন জিলাৰ বদনাম হয়। ইমানে বেয়াকৈ চিঞৰ-বাখৰ কৰি আছিল, ধৈৰ্য সীমা পাৰ হৈ গৈ উৎপল দাসে এনেকৈ সকলোৰে আগত ক'বলগীয়া হ'ল বহু কথা, যিখিনি হয়তো আপোনালোকে ইতিমধ্যে শুনা পালে। যিসকলে অভিনেতা অভিনেত্ৰীসকলক এনে ব্যৱহাৰ কৰে তেওঁলোকক ধিক্কাৰ জনাইছোঁ। অভিনয় কৰি থাকোঁতে এনেকৈ চিঞৰ-বাখৰ কৰাটো বন্ধ কৰক। অসমৰ প্ৰত্যেকজন শিল্পীক সন্মান কৰিবলৈ শিকক আপোনালোকে। একাংশৰ মানুহৰ কাৰণে এখন গাঁও, এখন সমাজ আৰু এটা অঞ্চল বদনাম নকৰিব। ধন্যবাদ। জয় অসম।